এই মুহূর্তত মই উপস্থিত আছো দক্ষিণ হাওড়া মানকাছৰ জিলাৰ যে হাতীমনি মহাবিদ্যালয় স্কুলৰ যোৱা এখন মূল যি পথৰ কাষত ৰাতিতে লাগি আছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত যে পানী নিষ্কাশনৰ বাবে যে ড্ৰেইন নিৰ্মাণ কৰা হৈছিলে সেই নিৰ্মাণৰ যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে আমাৰ সহজে তোমাৰ পাৰ্চন দেখুৱাব যে আচলতে যি পথৰ ৰাতিত যে পানী নিষ্কাশনৰ বাবে যে ড্ৰেইন বনাইছিলে সেই ড্ৰেইনৰ আছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত যি গাঁতত সঘনাই দুৰ্ঘটনা হোৱা পৰিলক্ষিত হৈছে কেইদিনমান আগতে ইয়াতে যে এক ডাম্পাৰৰ মানে বহুত হৈছে আৰু এই যি পথ আমি ইয়াতে দেখুৱাই আছোঁ এন ডি 24ৰ দৰ্শকক যে যি পথেৰে নিতৌ হাতীমনি মহাবিদ্যালয়ৰ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াতে যোৱা যাতায়াত কৰে আৰু বিভিন্ন ধৰণৰ ব্যক্তিগত খণ্ডৰ যি বিদ্যালয় আছে বিদ্যালয়সমূহৰ যাতায়াত কৰে কিন্তু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি এক নিৰ্দেশনা জাৰি কৰিছিলে যে যদি পথৰ দাঁতিৰ যদি গাঁত থাকে সেই গাঁত যদি বিভাগীয় ঠিকাদাৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা যদি ইয়াত বন্ধ কৰি দিয়া নহয় তাৰ বাবে জগৰীয়া হ'ব যে বিভাগীয় ঠিকাদাৰ আৰু জিলা প্ৰশাসন কিন্তু যে পথৰ হাতীমনিৰ গাঁতে লাগি থকা যি এই এই ৰাস্তাৰ দাঁতিৰ যি প্ৰশাসন গাঁত সেই গাঁতবোৰত গাঁতবোৰৰ কোনো ধৰণৰ চিহ্ন নিদিয়াকৈ যে উন্মুক্তকৈ ৰাখিছে যাৰ বাবে সঘনাই ইয়াত দুৰ্ঘটনা পৰিলক্ষিত হৈছে তো আমাৰ সৈতে ইয়াত সাধাৰণতে আছে দেখাত পৰা মনে মনে জানিবলৈ যত্ন কৰিম যে আচলতে এই এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ বাবে আচলতে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে কথাচাৰীসকলে হয় দাদা দুৰ্ভাগ্যজনক বিষয় দক্ষিণ হালমৰা মানকাছৰ জিলাত লোকনিৰ্মাণ বিভাগে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ঢোকঢাল গাই মানে উন্নয়নমূলকৰ কথা কৈ থাকে কিন্তু বৰ দুখৰ বিষয় আজিৰ দিনত যে আমাৰ হাতীমাৰী মহাবিদ্যালয়ৰ ওচৰতে কেইবাদিন আগত ইয়াত এটা ডাম্পাৰ মানে এক্সিডেণ্ট হ'ল এক্সিডেণ্ট হোৱাৰ কাৰণটো হ'ল যিটো কেনেল ইয়াত বনাইছে এই কেনেলটো এওঁলোকে ভালকৈ কাম কৰা নাই একেবাৰে নিম্নমানৰ বস্তু দি কাম কৰিছে সেইকাৰণে কেনেলটো কেইটাৰে কেইটামান ফুটা ওলাইছে লাহে লাহে এই ফুটাবোৰৰ পৰা ডাঙৰ ফুটা হৈ কিনে সেইদিনা এটা ডাম্পাৰ ইয়াত এক্সিডেণ্ট হৈ কিনে কেইবাজন মানুহ আহতও হৈছে কিন্তু এই ক্ষেত্ৰত জিলা প্ৰশাসনে কোনো ধৰণৰ পদক্ষেপ আজিও লোৱা নাই বৰ দুখৰ বিষয় যে দক্ষিণ হালমৰা মানকাছৰ জিলাত বিভিন্ন ঠাইত লোকনিৰ্মাণ বিভাগে যে এই কামবোৰ কৰি থাকে কিন্তু কামবোৰত এওঁলোকে গুৰুত্ব সহকাৰে কেতিয়াও নকৰে সেইকাৰণে এনেকুৱা হোৱা আমাৰ পৰিলক্ষিত হৈছে আৰু এটা কথা ক'বলৈ গ'লে যে এইটো যিটো আমাৰ হাতীমাৰী মহাবিদ্যালয়ৰ ওচৰৰ যিটো কেনেল এই কেনেলটো ৰাস্তাৰ দুয়োকাষতে কেনেল আছে এই কেনেলৰ ওচৰেদি স্কুলীয়া হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰিব লাগে ইয়াত কেইবাটা প্ৰাইভেট ইনষ্টিটিউচন আছে এই ছাত্ৰ ছাত্ৰীসকলে অহা যোৱা কৰাৰ একমাত্ৰ ঘাইপথ কিন্তু আজিৰ দিনতে যে এই কেনেলটো এতিয়াও বেয়া হৈ আছে এই ক্ষেত্ৰত জিলা প্ৰশাসন আৰু লোকনিৰ্মাণ বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই এয়া আমি লোকনিৰ্মাণ বিভাগক বিচাৰ জনাইছোঁ কিয়নো ছাত্ৰ ছাত্ৰীসকলৰ জীৱনলৈ ক'বলৈ গ'লে এওঁলোকে হেতালি খেলি আছে যিহেতু কেনেলটো বেয়া হৈছে কেনেলটো অতি সোনকালে ভাল কৰিব লাগে নহ'লে অনাগত দিনত আমি জিলা প্ৰশাসন আৰু লোকনিৰ্মাণ বিভাগৰ বিৰুদ্ধে যে আমি গণবিক্ষোভ আন্দোলন কৰিম এয়া কিন্তু আমি স্পষ্টভাৱে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি কৈ দিছোঁ আচলতে যে ৰাস্তাৰ দাঁতে যে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে সেই সন্দৰ্ভত কি ক'ব দুৰ্ভাগ্যজনক আৰু ইয়াৰ নিন্দাজনক বুলি ক'ব লাগিব কাৰণ মুখ্যমন্ত্ৰী অসমৰ প্ৰধান মানুহজনে হৈছে মুখ্যমন্ত্ৰী আৰু যিজন মুখ্যমন্ত্ৰী বাৰ বাৰ পিয়ৰাৰ পিছতো দক্ষিণ হালমৰা মানকাছৰ জিলা প্ৰশাসন তথা জিলা মানে কোনো ৰাজনৈতিক নেতাৰ যে আজিলৈকে গা লৰা নাই এয়া কিন্তু জলজল আৰু পটপট আজি চাওক ইয়াত এদিন দুদিন নহয় তিনিদিন আপোনাৰ গাড়ী এক্সিডেণ্ট হৈছে ইভেন কি মানুহে দুখ পাই তাৰপিছত মানে হস্পিটেলাইজো হৈছে তাৰপিছতো জিলা সদৰৰ গাতে লাগি থকা মানে ক'বলৈ গ'লে এয়া জিলা সদৰে আৰু ইয়াত আমাৰ এখন মহাবিদ্যালয়ত বেছিভাগ আপোনাৰ ছাত্ৰ ছাত্ৰী তথা সাধাৰণ ৰাইজৰ কিন্তু অহা যোৱাৰ বাটেই গতিকে এই ৰাস্তাখন এতিয়ালৈকে এওঁলোকে এই গাঁতবিলাক যে মানে কি কৰা নাই এয়া আমি মানে ৰহস্যজনকভাৱে এটা ইয়াৰ গুণ পাইছোঁ গতিকে মই জিলা প্ৰশাসনক আকৌ এবাৰ উনুকিয়াই দিছোঁ যে আপোনালোকে এইখনো অসম গতিকে অসমৰ মুখ্যমন্ত্ৰীজনৰ কথা মানক আৰু নহ'লে কৈ দিয়ক যে আমাৰ ইয়াত কোনো মুখ্যমন্ত্ৰীৰ শাসন নচলিব কাৰণ আমিতো গম পাওঁ না যে অসমৰ মুখ্যমন্ত্ৰী আমাৰ গোটেই অসমখন যেনেকুৱা উন্নত কৰি আছে আমাৰ জিলাখনকো তেনেকুৱা চকুৰে চাই আছে কিন্তু আপোনালোকে যদি এনেকৈ হেমাহি কৰে কৰি যদি আমাক যদি এনেকৈ মানে কষ্ট দি থাকে তেনেহ'লে আমি এইটো জনাব লাগিব কাৰণ এই গাঁতৰ কাৰণে কিমান মানুহ মৰিছে অসমত আৰু যাৰ কাৰণে তেতিয়া মুখ্যমন্ত্ৰী মানে কৈ দিছিল যে কত কোনো গাঁত থাকিব নালাগে তাৰপিছতে এনেকৈ গাঁত থকাৰ কাৰণটো কি জিলা প্ৰশাসনৰ হেমাহি আছে ইয়াত বিভাগটোৰ হেমাহি আছে গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই এটাই কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে আপোনালোকে এই গাঁতবিলাক অকল এইবিলাক নহয় জিলাখনৰ আৰু ক'ত কি আছে মানে ৰাস্তা এনেই ঠিক নহয় আমাৰ তাৰ উপৰি ইমান ঠেক ৰাস্তাত এনেকৈ যদি গাঁত খুন্দিয়াই থোৱা হয় তেনেহ'লে আপোনালোকে কিন্তু ৰাইজৰ লগত ৰাইজৰ জীৱনক লৈ হেতালি খেলি আছে আমি কিন্তু ছাত্ৰ সন্থাই জিলা ছাত্ৰ সন্থাই কিন্তু আপোনালোকৰ বিৰুদ্ধে গণ আন্দোলন কৰিবলৈ বাধ্য হ'ম।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।